আৰু চিটি 18ত এই মুহূৰ্তত আমি আপোনাক জনাও এটা বিগ ৰাজনৈতিক ব্ৰেকিং। ৰিপুণ বৰাক অসম টিএমচিৰ ৰাজ্যিক সভাপতি নিযুক্তি। AITCৰ অধ্যক্ষা মমতা বেনাৰ্জীয়ে দিলে নিযুক্তি। মমতাৰ এক নিৰ্দেশযোগে টিএমচিৰ অসম শাখাৰ ৰদ বদল কৰা হৈছে। এক প্ৰেছ বিবৃতিযোগে এই বিষয়ে জনাইছে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীয়ে। এই মুহূৰ্তৰ বিগ পলিটিকেল ব্ৰেকিং আমি জনাইছো। ৰিপুণ বৰাক অসম টিএমচিৰ ৰাজ্যিক সভাপতি নিযুক্তি দিয়া হৈছে। অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ অধ্যক্ষা মমতা বেনাৰ্জীয়ে দিলে নিযুক্তি। মমতাৰ এক নিৰ্দেশযোগে টিএমচিৰ অসম শাখাৰ ৰদ বদল কৰা হৈছে। এক প্ৰেছ বিবৃতিযোগে এই বিষয়ে জনাইছে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীয়ে। ইতিমধ্যে কংগ্ৰেছ ত্যাগ কৰি টিএমচিত যোগদান কৰিছে প্ৰাক্তন সাংসদ ৰিপুণ বৰাই, আৰু তাৰ পিছতে এক গুৰু দায়িত্ব অৰ্পণ কৰা হৈছে ৰিপুণ বৰাৰ ওপৰত। টিএমচিৰ অসম ৰাজ্যিক সভাপতিৰ নিযুক্তি অৰ্পণ কৰা হৈছে ৰিপুণ বৰাক। আমি ফোন লাইনত সংযুক্ত হৈছোঁ আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ নিলয় ভট্টাচাৰ্যৰ সৈতে। নিলয়, ইতিমধ্যে কংগ্ৰেছ ত্যাগ কৰি টিএমচিত যোগদান কৰিছে প্ৰাক্তন সাংসদ ৰিপুণ বৰাই, আৰু তাৰ পিছতে এই গধুৰ দায়িত্ব অৰ্পণ কৰা হৈছে। গতিকে ৰিপুণ বৰাৰ কেনেকুৱা ধৰণৰ লাভালাভ হ'ব টিএমচিত যোগদানেৰে, এই বিষয়ে ইতিমধ্যে আমি চৰ্চা কৰিছোঁ। এই মুহূৰ্তৰ এই খবৰ আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিম। হয় জয়ন্ত, এয়া প্ৰত্যাশিত আছিলে, মানে আশা কৰা হৈছিলে যে ৰিপুণ বৰাকে এই পদবী দিয়া হ'ব। আজি অভিষেক বেনাৰ্জী তৃণমূল কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক, তেখেতে এখন প্ৰেছ ৰিলিজ বা এখন বিজ্ঞপ্তি দিছে য'ত কোৱা হৈছে যে মমতা বেনাৰ্জীয়ে তেখেতে অসমত মানে মানুহৰ আশা প্ৰত্যাশা অনুভৱ কৰিব পাৰিছে, আৰু সেই গতিকে ভাবিছে যে ৰিপুণ বৰাই এই মানুহৰ মনত যি ভাৱ আছে বা যি পলিটিকেল এটা ভেকুৱাম আছে বা এটা ঠাই আছে, সেই ঠাইটো টিএমচিয়ে পূৰণ কৰিব পাৰিব আৰু ৰিপুণ বৰা ডাঙৰীয়াই এইটো তেখেতে জাষ্টিচ কৰিব পাৰিব। তো সেই গতিকে আজি এখন চিঠি মৰ্মে তেখেতক ৰিপুণ বৰা ডাঙৰীয়াক যি টিএমচিৰ অসমৰ প্ৰেচিডেণ্ট হিচাপে নিযুক্তি দিয়া হৈছে। আৰু এয়া কিন্তু নতুন নহয়, কাৰণ আমি যেতিয়া প্ৰথমে নিউজটো ব্ৰেক কৰিছিলো যে ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছলৈ যাব, আৰু তেতিয়া আমি কৈছিলো যে ৰিপুণ বৰাই তাৰ আগতেই জিলা ভিত্তিক প্ৰত্যেকখন জিলাতেই তেখেতে কংগ্ৰেছৰ বহু লোকক যোগাযোগ কৰিছিলে। তেখেতসকলক কৈছিলে যে যি জিলা ভিত্তিক প্ৰভাৰীবোৰ বা দায়িত্ব সেইসকল লোকক দিব, মাটি চাব কৈছিলে আৰু অফিচৰ কাৰণে ঠাই চাব বিচাৰিছিলে, গুৱাহাটীতো অফিচৰ বাবে ঠাই বিচৰা হৈছিলে। এইখিনি কিন্তু ৰিপুণ বৰাই আনুষ্ঠানিকভাৱে তৃণমূল কংগ্ৰেছৰ যোগদান দিয়াৰ আগৰে কথা। তাৰপিছত আমি আৰু এটা কৈছিলো যে হয়তো পৰৱৰ্তী কালত ৰিপুণ বৰা ডাঙৰীয়াক পশ্চিমবংগৰ পৰা ৰাজ্যসভাৰ সাংসদো নিযুক্তি দিয়া হ'ব পাৰে, সেইটো আমি এতিয়াও স্পষ্ট হোৱা নাই। কিন্তু হয় যিটো আমি কৈ আহিছিলো ইমান দিনে যে তেখেতক অসমৰ তৃণমূলৰ সভাপতি হিচাপে নিযুক্তি দিয়া হ'ব। ৰিপুণ বৰা ডাঙৰীয়াই কলিকতাত গৈ তেখেতে কংগ্ৰেছৰ পৰা ৰেজিগনেশ্যন দি কলিকতাত 18 এপ্ৰিলত কলিকতাত অভিষেক বেনাৰ্জীৰ উপস্থিতিত সপত্নী আৰু পুত্ৰৰ সৈতে তৃণমূলত যোগদান দিছিলে। তাৰপৰা পৰৱৰ্তী কালত মমতা বেনাৰ্জীৰ লগত তেখেতৰ মিটিঙো হৈছে, তাৰপিছত প্ৰেছ কনফাৰেঞ্চ দিছিলে। প্ৰেছ কনফাৰেঞ্চ তেখেতে বহু কথাই কৈছিলে, দলৰ কথা কৈছিলে, দলৰ আভ্যন্তৰীণ কথা কৈছিলে, ৰাজনৈতিক প্ৰতিবেশৰ কথা কৈছিলে, তেখেত কেনেকুৱাকে ভিক্টিমাইজ হৈছে সেয়া কথা কৈছিলে আৰু তেখেতৰ ফিউচাৰ পৰিকল্পনা কথা কৈছিলে। তো সেইখিনি যিখিনি তেখেতে কৈছিলে, যিখিনি তেখেতে ভাবি থৈছে, আৰু সেইখিনি আজি হয়তো এই তৃণমূল কংগ্ৰেছৰ প্ৰেচিডেণ্ট হিচাপে তেখেতক অসম প্ৰদেশৰ সভাপতি হিচাপে নিযুক্তি দিয়াৰ পিছত সেইখিনি কেতিয়া পৰ্যায়ক্ৰমে তেখেতে ফলপ্ৰসূ কৰিব। কিন্তু নিলয়, যিহেতু পৰিকল্পনাৰ কথা আপুনি আমাক জনাইছে, আৰু শেহতীয়াকৈ কলকাতাত নৱতম টিএমচিৰ সাংসদ সুস্মিতা দেৱে কৈছে যে মমতা দিদিয়ে কাম কৰা মানুহক ভাল পায় আৰু তেওঁক পুৰস্কৃত কৰে, আৰু তাৰে এয়া প্ৰথমটো ইংগিত সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হ'ল। লগতে আপুনি সম্ভাৱনাৰ কথাও কৈছে, পশ্চিমবংগৰ পৰা ৰাজ্যসভাৰ সাংসদ হ'ব পাৰে ৰিপুণ বৰা, এক সম্ভাৱনা। সমান্তৰালকৈ আমি অসমৰ প্ৰেক্ষাপট যদি চাওঁ, APCCৰ সভাপতি হিচাপে ব্যৰ্থ হ'ল ৰিপুণ বৰা, আৰু তাৰপিছতে টিএমচিৰ এই সভাপতিৰ দায়িত্ব তেওঁক অৰ্পণ কৰা হ'ল। আমি যদি চাওঁ অসমৰ প্ৰেক্ষাপট, 2011 চনত হাজোত পোনপ্ৰথমবাৰৰ বাবে টিএমচিৰ এগৰাকী প্ৰাৰ্থী দীপেন পাঠক তেওঁ জয়ী হৈছিল। গতিকে বৰ্তমানৰ যি প্ৰেক্ষাপট, বিজেপিৰ আগ্ৰাসী ৰূপ, তেনেস্থলত টিএমচিক কিমান শক্তিশালী কৰাত সফল হ'ব ৰিপুণ বৰা? কংগ্ৰেছ এৰি যেতিয়া ৰিপুণ বৰা কলিকতালৈ গৈছিল 18 এপ্ৰিলত যেতিয়া তৃণমূল কংগ্ৰেছ যোগদান দিছিল, তেতিয়া কিন্তু কংগ্ৰেছৰ বহুত শীৰ্ষ নেতাই আৰু যুৱ কংগ্ৰেছৰ নেত্ৰী অংকিতা দত্ত স্পষ্টভাৱে কৈছিল যে ৰিপুণ বৰা যোৱাৰ বাবে কংগ্ৰেছৰ কোনো ক্ষতি হোৱা নাই, বৰঞ্চ লাভ হৈছিল। আৰু হয়তো ৰিপুণ বৰাই আজি কংগ্ৰেছৰ যি এক পৰ্যায়ত গৈ কংগ্ৰেছ পাইছে যে তাৰ বহুভাগ দায়ী ৰিপুণ বৰা নিজেই।
কিন্তু সমান্তরালভাবে রকিবুল হোসেন ডাঙরিয়াতে নগাঁওত এখন সংবাদ মেল কৈছিল যে ৰিপুণ বৰা দলের খুব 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 এসেনশিয়াল আছিল আর দলের বহু কাম করেছিল, দলের উন্নতির ভাবে কাম করেছিল, আর ৰিপুণ বৰা যাওয়া দলের ক্ষতি হয়েছে। তো একটা ডিমত আছে কংগ্রেসের মাজত যে ৰিপুণ বৰা কংগ্রেসের থাকা আর নথকার ফলত কংগ্রেসের আজির দিন কি হব পারে। কিন্তু সেই আপনি যে উল্লেখ করেছে যে নির্বাচন হারিছিল, তারপর গিয়ে রাজ্যসভাত কংগ্রেসের টিকেটত গিয়ে রাজ্যসভা সাংসদ হয়েছিল। কিন্তু এতিয়া তেখেতর মানে টিএমসি বা তৃণমূল কংগ্রেসের সভাপতি হয়ে টিএমসি বা মানুষের কিবা লাভ হব নে নাই, এটা কথাটা হল ৰিপুণ বৰা খুব অভিজ্ঞ, ৰিপুণ বৰা অভিজ্ঞতা আছে। ৰিপুণ বৰাই এসময় এই তৃণমূল কংগ্রেস আর এআইইউডিএফর যে গ্র্যান্ড এলায়েন্স বা এই রাজ্যসভার হব সময়তো যে এলায়েন্সের চেষ্টা আছিল তখন সেয়া অব্যাহত রাখিছিল। এতিয়া হয়তো এই যদি টিএমসি লে যেটা টিএমসির যে সভাপতি নিযুক্তি হয়েছে তখন তো সেই তার পিছত আপনি যদি চাই যে এইবার যদি আমি এই মিউনিসিপাল কর্পোরেশন ইলেকশনত দেখো চাও যে আমি দেখব পাইছো যে আপ যদিও খুব শক্তিশালী নহয় কিন্তু একটা ভিজিবল প্রেজেন্স আপে রাইজক উপলব্ধি করাইছে। তো ডেফিনেটলি অল্টারনেট ফোর্স যেহেতু কংগ্রেস নস্তাত হয়ে গেছে, কংগ্রেসের কোনো ইয়াত কোনো অস্তিত্ব নাইকিয়া হয়ে গেছে, কংগ্রেসের নেতা সকল এড়িয়ে কোয়া হয়েছে যে আগন্তুক 23 এপ্রিলত হয়তো কংগ্রেসের তিন দিগ্গজ নেতা পবন সিং ঘাটোয়ার, অজিত সিং আর ভূমিষ ডাঙরিয়ায় হয়তো কংগ্রেস এড়িব পারে। সো তেনেকা পর্যায়ত একটা অল্টারনেটিভ মানুষের ওসর লাগে। এটা অল্টারনেটিভ যেটা মই কওঁ যেটা টিএমসি যদি আমি অল্টারনেটিভ হিসাবে লওঁ তো হয়তো খিলঞ্জীয়া অসমীয়ায় বাত আসু বা অগপক ভালপা অসমীয়া বা বিজেপি ভালপা অসমীয়া হয়তো নিশ্চয় সেয়া পরবর্তী সময় নিশ্চয় লক্ষণীয় হব। নীলয় ভট্টাচার্য, নিশ্চয় ৰিপুণ বৰাৰ নেতৃত্ব টিএমসির উত্থান কেনেদরে হয় তার অপেক্ষা করব লাগিব আর এই দিকটির প্রতি সকলরে দৃষ্টি থাকিব। ধন্যবাদ নীলয় এই মুহূর্তে আপনার। চিটি 18 পরবর্তী অংশ যাওয়ার পূর্বে পুনের সময় হল আন এটি।